আৰু এইফালে আমাৰ দাদাই আমাৰ কাৰণে হেৰি বনাইছে ফালুদা। হাই গাইজ, আসসালামু আলাইকুম। আৰু এইফালে আমি সবেই আহি গ'লোঁ ফালুদা খাবলৈ কাৰণে, আৰু ইহঁতি পোৱালি দুটাই খাই আছে আইচক্ৰীম। আমাৰ মৰাণত আইচক্ৰীমৰ দুখন গাড়ী আহিছে নতুনকৈ, বহুত ধুনীয়া ধুনীয়া আইচক্ৰীম পোৱা যায়। এখনতো আছে আমাৰ তাত পিয়লি নগৰত, আৰু এখন আছে ইয়াত স্মাৰ্ট বাজাৰৰ ওচৰত। এয়া দাদাই আমাৰ কাৰণে আইচক্ৰীম বনাই আছে। দাদাজন আহিছে ৰাজস্থানৰ পৰা, এই মৰাণত দোকান দিছে আৰু বহুত টেষ্টি টেষ্টি আইচক্ৰীম বনায়। আপোনালোকে নিশ্চয় আহিব খাবলৈ কাৰণে ইয়াত। আৰু এইফালে আমি চবেই গৈ আছোঁ বজাৰ, অলপ বজাৰ কৰি আহোঁ বুলি ভাবিছোঁ। তো আপোনালোকে বলক মোৰ লগত। মই আহিছোঁ শ্ৰীৰাম মাৰ্কেট স্কুলৰ বেগ কপি ল'বলৈ কাৰণে। আৰু গাইছ এইফালে চক, ইয়াত গলু মলু শ্ব'পিচবোৰ সজাই থৈ দিছে, কিমান ধুনীয়াকৈ ডান্স কৰি আছে। আৰু এইফালে আমাৰ বেগ পচন্দ হোৱা নাইকিয়া, তো আমি এতিয়া গৈ আছোঁ বেলেগ দোকান। আৰু এইফালে আমি এতিয়া আহিছোঁ চব্জি বজাৰ, অলপ চব্জি ল'বলৈ কাৰণে। যিহেতু ৰাতিপুৱা মানে আহিলে অলপ চব্জিবোৰ বেছি দামত পোৱা যায়, তো গধূলি ইভিনিং আহিলে অকণমান সস্তাত পোৱা যায় বুলি কিনে শুনিছোঁ আৰু। তো সেইকাৰণে আজি আহিছোঁ আৰু আমি গধূলি অলপ চব্জি বজাৰ কৰিবলৈ কাৰণে। আৰু মই এইফালে এইফালে চবফালে ঘূৰি আছোঁ আৰু। যিহেতু এতিয়া নতুনকৈ চব্জিবোৰ ওলাইছে সেই বুলি আৰু চব্জি বহুত দাম হৈ আছে এতিয়া। আৰু এইফালে মই পাহাৰীয়া কলডিল পাই গ'লোঁ, তো মই লৈ লৈছোঁ কলডিল আৰু এইফালে মৰিচা। চব্জি আমি ঢেৰ লোৱাৰ কাৰণে দাদাজনে পুদিনা একমুঠি আমাক অফাৰ দি দিছে। যিয়ে নহওক ভাল লাগে এনেকুৱা অফাৰ পালে। আৰু এইফালে আমি লাষ্টত আহিছোঁ ডেইলী বজাৰৰ ভিতৰত সৰু কুকুৰা পোৱালি এটা ল'বলৈ কাৰণে। তো গাইজ আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, ঘামি মেলি শেষ মই খোজকাঢ়ি খোজকাঢ়ি। তো আকৌ নেক্সট এটা ভিডিঅ'ত লগ পাম, আজিৰ কাৰণে বাই বাই।